মঙলদ মহাবিদ্যালয়লৈ নাকৰ এ গ্ৰেড এই খবৰৰ পিছতে মহাবিদ্যালয়খনত উৎসৱমুখৰ পৰিৱেশ যোৱা 12 আৰু 13 ছেপ্টেম্বৰত নাকৰ তিনিজনীয়া টীমে আহি পৰিদৰ্শন কৰিছিল মহাবিদ্যালয়খন অতি উৎসাহজনক পরিবেশ এই কারণে যে এটা একটা ঐতিহাসিক একটা ঘটনা বলিয়ে কৈছো 2004 আকো 2018 আমার নাকর এসেসমেন্ট হল দুবার কই আমি সি গ্রেড পালো কিন্তু এই বেলে 2024 বর্ষত আমি এ গ্রেড পাবলে সক্ষম হয়েছো সেই কারণে মঙলদ মহাবিদ্যালয়ের সমূহ শিক্ষক শিক্ষয়িত্রীর লগতে প্রাক্তন যিসকল শিক্ষক শিক্ষয়িত্রী বা আমার কর্মচারী আছিল আৰু লগতে যিসকল প্ৰাক্তন ছাত্ৰ-ছাত্ৰী আছে সমগ্র দৰংবাসী গোটেই এই সফলতাত উৎসাহী হৈ পৰিছে সেই কাৰণে আজি আমাৰ মহাবিদ্যালয়ৰ শিক্ষকসকল ছাত্ৰ-ছাত্ৰীসকল আৰু মহাবিদ্যালয় পৰিয়ালৰ আমাৰ অফিচৰ কৰ্মচাৰীসকল লগ হৈ ইয়াতে আমি এটা সেলিব্ৰেচন কৰিছোঁ